বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেত্ৰী মুনমি কলিতাৰ কণমানিটো চাওঁতে চাওঁতে বহুত ডাঙৰি হৈ গ'ল। আৰু কণমানিটোৰ এটা ভাইৰেল ভিডিঅ' আহকচোন চাওঁ, আৰু কিদৰে কৰ্মব্যস্ততাৰ মাজতো মুনমি কলিতাই কণমানিটোৰ সৈতে সময় কটাইছে তাকো চাওঁ আহকচোন। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল? যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যদি কোনোবা নতুনকৈ আহিছে তেনে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব।